উনি ভাল বাবু। সো লাইক কমেন্ট এন্ড সাবস্ক্রাইব। তাহলে বলুন everyone, welcome to my channel. So, thumbnail to second episode to gompai goise ki a day in law college with me. Wah, ki rhyme banaisu. So, aji moi eta mane first of ratiba uthi college assignment complete korilu aru assignment complete kora pisot vitamin D lobo aisu. Padio. তো এতিয়া পাছত যাম ঘৰত যাই কেনে গা ধুম তাৰপিছত কলেজ যাম চাই থাকো ল কলেজত কি কি হয় মোৰ লগত এণ্ড বহুত ষ্টুডেণ্টে মানে কৈছিলে যে ল বহুত ইজি আৰু সেইকাৰণে আমি ল লৈছোঁ কিন্তু ফাৰ্ষ্ট চেমৰ পিছত মই সিহঁতক দেখাই নাপালোঁ আৰু পাগলো ৰেডি এতিয়া কলেজ যাই আছোঁ অফ মাৰ্কছ দিব দিলে ভালেই নালাগে আজিকালি চ' যাই আছোঁ এইটো আমাৰ গলি হয় কলেজৰ ফালে যাই আছোঁ লাইক এতিয়া 11:00 বাজিছে 11 AM আজি ক্লাছ মই আজি জলদি আহি পালোঁ আৰু এতিয়া আপোনালোকক কলেজৰ এটা টুৰ দিব পাৰিম চ' ষ্টে উইথ মি চ' উই আৰ ইন দ্য লিফ্ট লিফ্টত আছোঁ আজি ছেকেণ্ড ফ্ল'ৰত ক্লাছ আছে কলেজ কাহা হ্যাঁ NEF লো কলেজ হটো না ইনকা সব জায়গা আ জাতে তো আয়া সব তো ইয়ে হ্যাঁ আমলোগা কলেজ এটা আকৌ ক্লাসে যাব লাগে উপরত তুই কৰো বেগে এই থাকি গৈছে ক্লাছত ক্লাছ শুনো নাই এতিয়া সিহঁতৰ কিন্তু মোক বেগ ল'ব জাগি সিহঁতে হোটেলত বহি খাই আছে আৰু মই চাকৰি পেলাই সিহঁতৰ বেগ আনা নিয়া কৰি আছোঁ ইছ
ক্লাস খতম হৈ গ'ল, এতিয়া ঘৰ যাই আছোঁ। আজি ক্লাছত একো নাছিলে, চব বৰিং। যেতিয়া ভিডিঅ' বনাম বুলি ভাবোঁ মানে লাইফটো পূৰা বৰিঙে যাব। ভিডিঅ' বনাম বুলি ভাবিলে, ব্লগ বনাম বুলি ভাবিলে, কিয় বনাম বুলি, পূৰা বৰিং, একো ইণ্টাৰেষ্টিং নাইয়ে। কি ক'ম আৰু, মোৰ ফ্ৰেণ্ডবিলাকো এতিয়া ওচৰত ৰেষ্টুৰেণ্ট আছে, খাব গৈছে, এতিয়া সেইটো কিনে ৱেইট কৰি আছোঁ এই ৰ'দখনত। চ' মই এতিয়া ৰুমত আহি গ'লোঁ আৰু এতিয়া বহুত ভাগৰ লাগি আছে ক্লাছ চাছ কৰি কেনে। ত' এতিয়া ভাত চাত খাই খুব মোৱা অলপমান। চ' আজি গোটেইখিনি এনেকুৱাই আছিলে, আজি দিনটো অলপ বৰিং গৈছে, নহ'লে মানে ষ্টুডেণ্ট বেছি নাছিলে, ইণ্টাৰেষ্টিং ষ্টুডেণ্টকেইটা নাইয়ে, ময়ো হয় কিন্তু মানে বুজি পাইছোঁ ন। চ' আজি ব্লগটোতে শেষ কৰোঁ, হপফুলি আপুনি ভাল পাব, ভাল পালে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ, বাই বাই।